हेलो एवरीवन वेलकम बैक टू माय चैनल व्हिच इज सुदर्शना वार्डरोब फ्रॉम अस आपन लोग सकल के पुनर्बार स्वागत जनाइछो आमार यूट्यूब चैनल सुदर्शना वार्डरोब ले बहुत बेसि लस्ट है किसान कपड़ एक अनारम दीबा है गति के प्राइस तो अलरेडी कम और तक आक सेल प्राइस दीबले अलग असुविधा है कि राइजे जी विचार क्विक सेल सेल आनो आरो खूब धुनिया कोई दिवाली सेल हसार कब लगे मैं ए बसरे प्रथम चारिटा कोई दिवाली सेल दिसु कारण मानुहर इमान बेसी रेस्पन्स सकलके दिवाली सेल लगे पूजा किसुमाने किनिबो नोवारिले दिवाली लगे सो आपनालोकले धुनिया निया मेखेला चादर होइते पुनर शेखरटो सेल दे आनिसु आजि भिडिओत गदिके स्किप नकरबो भिडिओटो सम्पूर्णके साबो हेकलके साबो भाल लागिले आपनालोक बन्धुबर्ग फेमिली मेम्बर्स लगत शेयर करिबो आरो आजि होइसे अन्तिम तु दिन जो आपनलके आमार परा एटा एजुर कापुर पार्चेस करी आपनलकर नाम तो डिजिटल लटारी इनक्लूड करिब पारे जो आसे एटा मोबाइल फोन 15,000 ओपो मोबाइल फोन एटा आपनलके आमार परा गिफ्ट पाबो आरो हेतु सम्पूर्ण रूपे डिजिटल माध्यम लटारी खन हबो अर्थात कम्प्यूटर माध्यम हबो गतिके আপোনালকে আমাৰ পৰা পারচেছ কৰিব লাগিব আৰু লগতে এটা সুন্দৰ কমেন্ট কৰিব লাগিব কমেন্ট কৰা সকলোকে ধন্যবাদ আৰু সুন্দৰ সুন্দৰ কমেন্ট কৰি যাওক তেতিয়া আপোনালকৰ নামটো আমাৰ ইয়াতে অন্তৰ্ভুক্ত হ'ব আৰু এইখিনিতে কওঁ যোৱা আগৰবাৰ ভিডিঅৰ জি কৰা কি ভাবে উইনাৰ আছে টেখেত আছে জুৰহাটৰ আৰু টেখেত একচুৱালি আমাৰ অকল অনলাইন বুলি নহয় অনলাইন অফলাইন সববতে লৈ থাকে গৰি তেওঁৰ লগত কিছুমান কথোপকথন আছে হিয়া মই কেমেৰা বন্ধ কৰি ৰাখিছিল হিয়া আজি ইনক্লুড কৰি দিব বিচাৰি সব বন্ধু-বান্ধৱী जो बार गिव एवेर उइनार हुई बैदेगी बैदे एक्सुअलि जोरहाट चाकरी करखे घर शिलचर शिलचर और आम अफलाइन शोरूम पर बहुत कपड़ लैसे कि कपड़ लैसे बैदे निजर मुखे शुनवा हक कौन बैदे कि कपड़ लैसा मैं यार मैं यार बहुत कपड़ लैसो और प्रति कपड़े मैं बहुत भल पाई क्वालिटी बहुत भल और प्राइस तो रिजनेबल बाकी बहुत जगह जो पीछे मैं यू जगह सिलेक्ट कर पार्मानेंट दुकान मैं यूट्यूब बैदे मैंने लगे एकदम दस जो पंद्रह जो एने लो जीतु बैदे इन धुनिया कमेन्ट करें गिव एवे उइनार सो बैदे आम फल एजोर खूब धुनिया कपड़ एजो आम दी आशा करूँ बैदे दिन पिंधि सुदर्शना वार्डरोबले आपनलोर फटो शेयर कर पारिम और धन्यवाद इमानी आम लगे आगे लो थी आशा कर আৰু জি হকল নেজনে একলক আমাৰ শোৰুম আছে জুৰহাটৰ ওলবালিবাত জুৰহাটৰ গৰালিত থকা পাঞ্জাব নেচনেল বেংকৰ কাখৰ ৰাস্তাটো হৈছে ওলবালিবাত আৰু এই ওলবালিবাতে দি গৈ আপোনালকে প্ৰথম 100 মিটাৰ গৈ আপোনালকে পাব সুদৰ্শনা ৱাৰ্ডৰ সিল্ক কৰ্ণাৰ জোৰ আপোনালকে সকলো সিল্ক মাৰ্ক টেনমা খনিবিষ্ট পিয়ৰ প্ৰডাক্ট অৰ্থাৎ পিয়ৰ টস মুগা এৰি আদি পাব আৰু আমাৰ সেকেন্ড খন বিপণি আছে তাৰ পৰা অলপ আগত তার প্রথম গৰ বিপণীৰ পৰা প্ৰায় 50 মিটাৰ মান দূৰত্বতে আছে তাত পাব আপোনালোকে ফার্স্ট ফ্লোৰ সেকেন্ড ফ্লোৰ দুইটাতে আমাৰ জেনেৰেল মেখেলা চাদৰ মিছিং কাপোৰ বা আমাৰ ৰাফ ইউজ কৰা মেখেলা চাদৰ আপোনালোকে পাব তাতে আৰু আমাৰ থার্ড ফ্লোৰ আছে খাল ই আপোনালোকে ডিজাইন দিয়া ধৰণে মেখেলা চাদৰ বিলাক প্ৰস্তুত কৰি থকা হয় গৰিকে এবাৰ আহিব চাব ভাল লাগিলে লব বিয়া বজাৰ কৰিব পাৰিব ধুনিয়া লেটেষ্ট লেটেষ্ট কালেকচন আপোনালোকৰ কাৰণে আপকামিং ওয়েডিং সিজনৰ কাৰণে আমি বনাই ৰখা হৈছে হে বিলাক মই ভিডিঅৰ যোগেদি ডিজাইন বিলাক আপোনালোকক নেদেখা আপোনালোকে নিজে আহিব চাব প্রাইস চাব
কেবাখনো জায়গা চাইব তাৰপিছত আমাৰ তাত প্ৰাইচ হ'ব আপোনালোক পিয়ৰ প্ৰডাক্ট হলমার্ক ট্ৰেডমার্ক থকা পিয়ৰ প্ৰডাক্টটা ৰিজনেবল প্ৰাইজত পাব বুলি মই দিহ বিশ্বাসী বা যি কি নহওক বলক আজি ভিডিঅটো ষ্টাৰ্ট কৰো আজি কৰিলে আইছো কটন সিল্কৰ এটা জোৰা হোৱাইটৰ যেটো বহুতে বিচাৰি থাকে গতিকে হোৱাইটৰ কটন সিল্কৰ এটা জোৰা আপোনালোকৰ কাৰণে লৈ আহিছো বহুত বেছি ধুনীয়া ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব কটন সিল্কৰ জোৰা হোৱাইটৰ আৰু এনেকৈ পাট পাট ডিজাইনৰ আজি অফাৰ প্ৰাইজ আপোনালোকে লাভ কৰিব অনলি 1200 1200 টকা হাতে বোৱা কটন সিল্কৰ জোৰাটো আপোনালোকে লাভ কৰিব এখন আছে মেখেলা লগত থাকিব এটো আছে ব্লাউজ পিস লগত এটা সাইড পাৰি আছে ইয়াৰে কালাৰ আছে ব্লু কালাৰ আপোনালোকে লব পাৰে যদি ভাল লাগে ব্লু কালাৰটো লব পাৰিব স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব কালাৰটো বহুত বেছি ধুনীয়া প্ৰাইস আছে অনলি 1200 1200 টকা আজি লাষ্টটো সেল ডে গতিকে এই অফাৰ মিছ নকৰিব আমাৰ আগৰকেইটা ভিডিঅত আমি বহুতক দিব পৰা নাই তাৰ বাবে দুখিত কাৰণ যিমানখিনি মানুহে বিচাৰে সিমানখিনি মানুহক দিয়াটো সম্ভৱ নহয় গতিকে আপোনালোকে ঘৰতে বহিয়ে ধুনীয়া মেখেলা চাদৰ এযোৰ নিজৰ বাবে নিজৰ বন্ধুবৰ্গৰ কাৰণে মাৰ কাৰণে শাহুৰ কাৰণে আপোনালোকে বৰমাৰ কাৰণে খুৰীৰ কাৰণে যদি লব বিচাৰিছে ডেফিনেটলি মই এযোৰ কাপোৰ আপোনালোকক সংগ্ৰহ কৰিবলৈ কম বহুত ধুনীয়া কাপোৰ খুব ধুনীয়া নামঘৰ যাবৰ কাৰণে বহুত বেছি ধুনীয়া এইটো আপোনাৰ স্কাই ব্লু কালাৰ আছে অনলি 1200 হাতে বোৱা এইটো হৈছে কটন চিল্কৰ যোৱা যদি ভাল লাগে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব এতিয়া মই আপোনালোকলৈ আনিছো এটা ধুনীয়া কালেকশ্যন ৱাও কালেকশ্যন সেইটো হৈছে মটকা কটনৰ যোৰা বহুত বেছি ধুনীয়া মটকা কটনৰ যোৰা এইটো হৈছে মটকা ডিজি কটনৰ যোৰা গতিকে ভাল লাগিছে যদি স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব মটকা ডিজি কটনৰ যোৰা খুবেই বেছি ধুনীয়া তামাগুণাৰ কাম কৰা হৈছে আৰু আপোনালোকে যেতিয়া কাপোৰযোৰ পাব তেতিয়া গম পাব চলি গম পাব কাপোৰৰ মেটেৰিয়েলটো কেনেকুৱা বহুত বেছি ধুনীয়া আৰু এইটো কফি কালাৰ তামাগুণাৰ কাম কৰা আছে বহুত বেছি এলিগেণ্ট বহুত বেছি ধুনীয়া প্ৰাইচ আছে 790 একদম লাষ্টটো চেল দে গতিকে আপোনালোকলৈ ধুনীয়া ধুনীয়া মেখেলা চাদৰ লৈ আহিছো এইটো ইমান ধুনীয়া কালাৰ আপোনালোকে মেৰুন কালাৰ যদি ল'ব বিচাৰিছে এইটো ল'ব পাৰে চক বহুত বেছি ধুনীয়া হয় আৰু আপোনাৰ ইয়াৰ লগত ব্লাউজ পিচ থাকিব ব্লাউজ পিচটো জাষ্ট ৱাও একদম ধুনীয়াকৈ হাতত হেণ্ডত কাম কৰা আছে বহুতেই বেছি ধুনীয়া প্ৰাইচ অনলি এণ্ড অনলি 790 ৰুপিছত লাভ কৰিব আজি হেকটো সেল দে যোৱা ভিডিঅ' যোনে যোনে নেপালে তেওঁলোকে আকৌ বুকিং কৰিব পাৰে যিহেতু বহুত বেছি মেছেজ আহে সকলোকে সমান সময়তে আমি মেছেজৰ ৰিপ্লাই দিব নোৱাৰো কিমান কেনেকুৱা বেছি মেছেজ আহে মই স্ক্ৰীনত আপোনালোকক কাষত মই লগাই দিম বা স্ক্ৰীনত যদি পাৰিছো মই ইনক্লুড কৰি দিম মানে একদম এঘণ্টা ডেৰ ঘণ্টা সময়ত বহুত বেছি মেছেজ আহে যাৰ বাবে আপোনালোকক সকলো মেছেজৰ সমান সময়ত ৰিপ্লাই দিবলৈ অসুবিধা হয় কিন্তু আমি চেষ্টা কৰোঁ যিমান পাৰোঁ সিমান আপোনালোকক ৰিপ্লাইবিলাক দিবলৈ এইটো আছে পিচ কালাৰটো আপোনালোকে ল'ব পাৰে গোটেই গাটোতে ঘনকৈ বুটা কৰা আছে খুব বেছি ঘনকৈ কৰা আছে গতিকে ইমান ধুনীয়া এযোৰ কাপোৰ আপোনালোকে ল'ব পাৰে কৈছোৱে যে আপোনালোকে চেল প্ৰাইজত যিহেতু পাই থৈছে গতিকে বিয়া যিবিলাকৰ হ'ব লগা হৈ আছে তেওঁলোকে মান ধৰিবৰ কাৰণে বহুত কাপোৰৰ প্ৰয়োজন হয় তেওঁলোকে কিন্তু বহুত ফাইদা উঠাইছে এইকেইদিন দেই একদম 7 যোৰ 8 যোৰ পৰ্যন্ত লৈছে গতিকে ভাল লাগিছে যদি আপোনালোকে নিজৰ কাৰণেও ৰাখিব পাৰে পিন্ধি কমফৰ্টেবল পাব মেচিনত ধৰক একো প্ৰব্লেম নাই বিশেষকৈ ৱৰ্কিং লেডিসকলে পিন্ধি কিন্তু বহুত ভাল পাব আপোনাৰ ব্লাউজ আহল বহল থাকিব এইকেইটা চাইড পাৰি আৰু লগতে মেখেলাখন যথেষ্ট আহল বহল 42 পান্না বহল গতিকে শকত মানুহৰ কাৰণে বহুত বেছি ধুনীয়া এটা যোৰা আৰু লগতে লটা ষ্টাইলটোৱে বেছি ধুনীয়া কৰি তুলিছে আৰু ব্লাউজ পিচটোৱে যে গোটেই কাপোৰযোৰ সৌন্দৰ্যতাটো ফুটাই তুলিছে গতিকে ইমান সুন্দৰ এটা যোৰা আপোনালোকৰ কাৰণে দেৱালী বিগ দেৱালী চেলৰ লাষ্টটো চেল ডে লৈ আহিছো কাই আকৌ নেক্সট চেল আৰু নেপায় কাৰণ মই কলোৱে চেল দিলে বহুত বেছি আমাৰ অসুবিধা হয় গতিকে নেক্সট আৰু চেল নেপায় এয়াই শেষৰটো চেল ডে অহা দেওবাৰ আমি কোনো ধৰণৰ ভিডিঅ' নিদিওঁ গতিকে আজিৰ ভিডিঅ'টো আপোনালোকে বুকিং কৰিব লগা থাকিলে বুকিং কৰিব পাৰিব এইটো লেভেণ্ডাৰ কালাৰ এইকেইটা হৈছে চাইড পাৰি তামাগুণাৰ বহুত বেছি ৱাও এটা কালেকশ্যন গতিকে আপোনালোকক এই কাপোৰযোৰ পিন্ধিলে গৰ্জিয়াছ লাগিব এলিগেণ্ট লাগিব মই আগৰ পৰাই এই ৱৰ্ডকেইটা ইউজ কৰোঁ কিন্তু আজিকালি ইউজ কৰিবলৈ অকণমান বেয়া লাগে কাৰণ কোনোবাই হয়তো ভাবিব পাৰে যে কাৰোবাক কপি কৰিছো নেকি একচুৱেলি কপি কৰা নহয় মোক যেতিয়া সেই ডাইলগটো এগৰাকী সম্ভৱ তেওঁ কোন জেগাৰ নাজানো মই তেখেতৰ যেতিয়া ভাইৰেল হৈছিলে ইনষ্টাগ্ৰামত চ' বিউটিফুল চ' এলিগেণ্ট এই ডাইলগটো তাৰপিছত মোলৈও বহুতে মানে ভিডিঅ'টো পঠাই পঠাই মেছেজ কৰিছে যে আপোনাৰ ভইচ নেকি মই তেতিয়া কৈছো যে মোৰ ভইচ এইটো নহয় বাৰু আৰু
ভাল লাগে কোনোবা আমাৰ নিচিনাকৈ অনলাইনত দেখুওৱা কাৰোবাৰ যদি কিবা এটা ভাইৰেল হয় সঁচাকৈ ভাল লাগে। এজ এ মহিলা হিচাপে প্ৰাউড ফিল কৰোঁ এগৰাকী মহিলাৰ কামক লৈ বা তেখেতৰ কামখিনি যে মানুহে ৰাইজে ইমান আদৰি লৈছে। চ' আমাৰ কামখিনিও আপোনালোকে এনেদৰে আদৰি লওক সদায়, তেতিয়া ভাল ভাল কাম কৰি যাবলৈ ভাল লাগে। এইটো চাওক বহুত ধুনীয়া হয়, একদম স্কাই ব্লু, বহুত বেছি ধুনীয়া। প্ৰাইজ অনলি এণ্ড অনলি 790, একদম দেৰি নকৰক, সোনকালে সোনকালে সংগ্ৰহ কৰক নিজৰ নিজৰ আপোনাৰ নিজৰ পচন্দৰ কালাৰ ডিজাইনটো। আৰু মাত্ৰ এটা এটা কালাৰত মোৰ ওচৰত মাত্ৰ 40 পিচ এভেইলেবল আছে, গতিকে সোনকালে সংগ্ৰহ কৰক, কাৰণ 40 গৰাকী মানুহকহে এটা কালাৰ দিব পাৰিম। আৰু এইটো কথা এইটো নহয় যে 40 পিচ আছে যদি আমি কাইলৈও পাম, এইটো নহয়। অনলাইন মাধ্যমটো এনেকুৱা, আপোনাৰ 1 মিনিট 5 মিনিটতো শেষ হৈ যাব পাৰে ষ্টক, গতিকে আপোনালোকে সোনকালে বুকিং কৰক যদি পচন্দৰ শাড়ীত পৰে। এইটো এটা বেবী পিংক কালাৰ, খুব ধুনীয়া কটন চিল্কৰ যোৰা আনিছো, 1290 ৰুপিজৰ আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। হাতে বোৱা হেণ্ডমেড কটন চিল্কৰ যোৰা 1290 ৰুপিজৰ লাভ কৰিব। এইটো হৈছে বেবী পিংক কালাৰৰ কটন চিল্কৰ যোৰা 1290 ৰুপিজৰ আপোনালোকে লাভ কৰিব। স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰক। এইকেইটা চাইড পাৰি দেখিছেনে, খুব সুন্দৰকৈ গছ বুটাত কাম কৰা আছে চাইড পাৰিকেইটা, যে জাষ্ট ৱাও। এখন এইটো হৈছে ব্লাউজ পিচ, তাৰপিছত বাটাৰফ্লাই ডিজাইনৰ এটা যোৰা। এই যোৰাটো ফিক্স বৰ্ডাৰ হয়, ইয়াৰ লগত চাইড পাৰি নাথাকে। এই যোৰাটো আপোনালোকে লাভ কৰিব 1390 ৰুপিজত লাভ কৰিব। কালাৰটো হৈছে পাৰ্পল, এইটো পাৰ্পল কালাৰ, মাত্ৰ 3 পিচকৈ এটা কালাৰত এভেইলেবল আছে। যিহেতু এইবিলাক হাতে বোৱা কাপোৰ বহুত বেছি পিচ এভেইলেবল নাথাকে, ইয়াত চাওক ৰেড কালাৰ বাটাৰফ্লাই কাম কৰা আছে, আৰু এনেদৰে য়েল্ল' আৰু ৰেড কালাৰ কাম কৰা আছে, ফিক্স বৰ্ডাৰ গোটেই গাটোতে এনেদৰে ৱৰ্ক কৰা আছে। 1390 ইউনিক ডিজাইন কালাৰ কম্বিনেশ্যনো ভাল লাগিলে, যিসকলে বাটাৰফ্লাই ভাল পায় তেওঁলোকে ল'ব পাৰে। এইটো এটা আছে ব্লেকত, চাওক ব্লেকত আছে, ব্লেকত ৰেড কালাৰ ৱৰ্ক কৰা আছে, ব্লেকত আন এটা পিচ এভেইলেবল আছে। এইবিলাক একদম ধুনীয়া ধুনীয়া পিচ, ব্লেকত য়েল্ল' আপোনালোকে যিকোনো এটা পিচ ইয়াৰ পৰা ল'ব পাৰে, ব্লেকত ৰেড বা ব্লেকত য়েল্ল'। মই আপোনালোকক মেলি দেখাইছো ৰেডটোৱে, য়েল্ল'টো মই মেলি নেদেখাওঁ, একেই হয়, ফটো মই এড কৰি দিছো। এইটো আছে ব্লেকত ৰেড, ব্লেকত ৰেড খুব সুন্দৰ হয়, ব্লেকত ৰেড। আপোনালোকে যদি এনেকুৱা ইউনিক পিচ চাব বিচাৰে, আমাৰ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক, আৰু লগতে আপোনালোকে বন্ধুবৰ্গ ফেমিলি মেম্বাৰ্ছৰ লগত শ্বেয়াৰ কৰি দিবচোন, তেতিয়া সকলোৱে পাব। এইটো আহি গ'ল বটল গ্ৰীণ, বটল গ্ৰীণ কালাৰত পিংক কালাৰ ৱৰ্ক কৰা আছে, য়েল্ল'টো চবতে আছে, গতিকে পিংক কালাৰ ৱৰ্ক কৰা আছে। এইযোৰ আপোনালোকক মই ফটোটো এড কৰিম, ভাল লাগিলে আপোনালোকে ল'ব পাৰিব। এতিয়া আপোনালোকলৈ লৈ আহিছো ধুনীয়া এটা অফাৰ, সেই অফাৰটো হৈছে কি জানেনে, আপোনালোকে বহুতে মোক বিচাৰি আছিলে যে আমাক লাগে আপোনাৰ মিক্স যিটো পলিষ্টাৰ পাট, মিক্স পলিষ্টাৰ যিটো মেখেলা, অৰ্থাৎ আমি বজাৰত যিটো মিক্স পাট বুলি কওঁ মেখেলা, সেই মেখেলা লাগে। গতিকে এনেকুৱা মিক্স থকা পাটৰ মেখেলা নহয় দেই, এইটো মিক্স থকাহে মেখেলা হয়, মিক্সৰ মেখেলা। গতিকে মিক্সৰ মেখেলা যদি আপোনালোকক ল'ব বিচাৰিছে, চাওক ল'ব বিচাৰিছে, এনেকুৱা দুখনকৈ ল'ব পাৰিব 800 ৰুপিজৰ অফাৰত, দুখনকৈ ল'ব পাৰিব 800 ৰুপিজৰ। মই মেলি দেখাই দিছো, কালাৰ চাওক, পিংকৰ লগত গ্ৰীণ কালাৰ পাব, পিংক এণ্ড গ্ৰীণ কম্বিনেশ্যন। আৰু এটা কালাৰ দেখাওঁ, লেভেণ্ডাৰ আৰু মেহেন্দি গ্ৰীণ, লেভেণ্ডাৰ আৰু মেহেন্দি গ্ৰীণ, পিংক এণ্ড গ্ৰীণ, এইকেইটা এটা পেয়াৰত 800 পাব। আৰু মই এখন মেলি দেখাইছো, এইবিলাকো মান ধৰিবৰ কাৰণে ল'বলৈ খুব ভাল। এইখন চাওক মই মেলি দেখাইছো, দেখিছেনে বহুত ধুনীয়া। গতিকে এনেকুৱা যদি আপোনালোকে ল'ব বিচাৰিছে ল'ব পাৰিব, খুব সুন্দৰ সুন্দৰ কম্বিনেশ্যন, কালাৰ কম্বিনেশ্যনত মই আনি দিছো, ভাল লাগিলে আপোনালোকে লওক। তাৰপিছত এতিয়া মই আপোনালোকক লৈ যাব বিচাৰিছো চিল্ক কৰ্ণাৰ, চিল্ক কৰ্ণাৰ প্ৰথমে আপোনালোকৰ ডিমাণ্ড থকা এটা যোৰা, সেইটো হৈছে 10 পইচা ডিজাইনৰ যোৰা। 10 পইচা ডিজাইনৰ যোৰাটো মোক টচতো বিচাৰি আছে, টচত মই খুব সোনকালে আনিম। এতিয়া আপোনাৰ ডাইক টচত দেখাই লওঁ, কালাৰটো হৈছে খুব ধুনীয়া ব্লু কালাৰ ডাইক টচত। এইটো আহিব আপোনালোকৰ 5700, বহুত বেছি 10 পইচা ডিজাইনৰ যোৰাটো ডিমাণ্ড আছে, আৰু এইটো তামাগুণা আৰু ৰেড কালাৰ, যিমান পিচ এভেইলেবল হয় সিমান পিচে শেষ হৈ যায়। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰক। প্ৰাইচ আছে 5700, এইকেইটা চাইড পাৰি, চাইড পাৰিকেইটা হাফ বিচনী ডিজাইনত কৰা হৈছে, বহুত বেছি ধুনীয়া এলিগেণ্ট হয়, আৰু তলটো এনেদৰে আপোনাৰ বিচনী ডিজাইন থাকিব। এইটো আহি গ'ল ব্লাউজ পিচ, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰক। তাৰপিছতে আপোনালোকৰ কাৰণে লৈ আহিছো আন এটা যোৰা, টচৰে আন এটা যোৰা আনিছো। এই যোৰাটো আপোনালোকে বহুত ভাল পাব, কাৰণ এই যোৰাটো বহুত বেছি ধুনীয়া। ধুনীয়া কিয়, প্ৰথম কথা হৈছে গছবুটা, দুটা গছবুটাৰ তলত কাম কৰা হৈছে, একদম অলপ ব্ৰকেট ষ্টাইল দিবলৈ চেষ্টা কৰা হৈছে, আৰু ভিতৰ ভাগত সৰু সৰু বুটা,
ভিতৰ ভাগত সৰু সৰু বুটা কিন্তু হেৰেঙাকৈ দিয়া হৈছে। গতিকে আপোনালোকে এই যোৰাটো যদি লব বিচাৰে লব পাৰিব। আজি অফাৰ প্ৰাইজ আপোনালোকে লাভ কৰিব 5600 টকা। পিয়ৰ টছৰ যোৰা 5600 টকা। এখন হৈছে মেখেলা, মেখেলাখনত কিন্তু গছ বুটাটো চাওকচোন 5টা গছ বুটা দিয়া হৈছে। গতিকে খুব ধুনীয়া, খুব ধুনীয়া। এইবিলাক একদম অন্যতকৈ পৃথক লগা যোৰা, পিন্ধিলে ধুনীয়া লগা যোৰা। আপোনাৰ নিজৰ পাৰ্চনেলিটিটো আপোনাক কেৰি কৰি ভাল লাগিব এইবিলাক মেখেলা চাদৰ পিন্ধিলে। তাৰপিছত আন এটা যোৰা আমাৰ বহুত বেছি ডিমাণ্ড থকা বা বহুত বেছি ৰিকুৱেষ্ট কৰা এটা যোৰা, এইটো যোৰা। এইটো আমাৰ য়েল্ল' আৰু ৰেড দুইটাতে বনোৱা হয়। মই য়েল্ল' কালাৰটো ফটোটো এড কৰি দিছো, আমাৰ কাষ্টমাৰে লোৱা ৰেড কালাৰটো ফটোটো এড কৰি দিছো। বহুত বেছি ডিমাণ্ড। আৰু এতিয়া মই আজি লৈ আহিছো আপোনালোকলৈ ৰেড কালাৰটো চাদৰখন, পিয়ৰ কেঁচাপাতত মেখেলাখন, পিয়ৰ টছ, একেবাৰে ইউনিক এটা কন্ট্ৰাষ্ট, কালাৰ কন্ট্ৰাষ্ট কৰা হৈছে। একদম ৰেডত মৰা আছে, একদম বটল গ্ৰীণত, বহুত বেছি এলিগেণ্ট হয়। আৰু ফিক্স বৰ্ডাৰ কৰা হৈছে 8900 টকা আপোনালোকে ল'ব পাৰিব। যোনে অফলাইনত আহিছে কিন্তু এই যোৰাটো নোলোৱাকৈ কোনো যোৱা নাই, লাগিলে কইনাৰ কাৰণে হওক, নিজৰ পাৰ্টিত পিন্ধিবৰ কাৰণে হওক, কিন্তু বহুত বেছি সঁচাকৈয়ে ধুনীয়া। বিশেষকৈ মেলি ল'লে যে বহুত বেছি ভাল লাগে। আৰু এইটো যিহেতু পিয়ৰ কেঁচাপাতৰ কাপোৰ, পিন্ধাৰ ওপৰতে ডিপেণ্ড কৰে। আপোনালোকে কেৰি কৰিবলৈ বহুত সহজ হয়, কিন্তু পিন্ধা কেনেকে পিন্ধে সেই পিন্ধা ওপৰতে আপোনালোকৰ গোটেই কথাটো ডিপেণ্ড কৰিব। তাৰপিছতে আন এটা যোৰা দেখাওঁ, পিয়ৰ নুনি আৰু মেখেলাখন পিয়ৰ টছ। এই যোৰাটো অলৰেডি মই যোৱা ভিডিঅ'টো আনিছো, ডিজাইনটো আজি বেলেগ। যোৱা ভিডিঅ'ত আমাৰ 10টা পিচ এভেলেবল আছিলে, গোটেই 10টা শেষ হৈ গ'ল। আজি আকৌ পুনৰ 10টা পিচ আনিছো, ডিজাইনটো অলপ বেলেগ, 4700 টকা। এইটো মই বিস্তৃতৰ ওপৰত আৰু বেছিকে কবলৈ দৰকাৰ নাই, কাৰণ এইটো যোৰা বহুত বেছি ডিমাণ্ড থকা, বহুত বেছি মানুহে বিচাৰিয়ে থাকে, যেতিয়া বিচাৰি থাকে। কিন্তু আৰু মই এইটো যোৰা নবনাওঁ, কাৰণ অলৰেডি মই বহুত দেখালো। গতিকে একেটা যোৰাকে বনাই থাকিলে ভাল নালাগে, আপোনালোকেও বিচাৰি থাকে, ময়ো বনাই থাকো। যিবিলাক যোৰা বেছি ডিমাণ্ড থাকে সেইবিলাক যোৰাহে আমি বনাওঁ, ৰিপিট কৰোঁ, সেইটো কিন্তু সদায় মনত ৰাখিব। এইটো এখন হৈছে মেখেলা আৰু মেখেলা পিয়ৰ টচ, ব্লাউজ পিয়ৰ টচ, মেখেলা আৰু ব্লাউজ আপোনালোকে বেলেগ বেলেগ কাপোৰৰ লগতো পিন্ধিব পাৰিব। এতিয়া পিয়ৰ পাটৰ এযোৰ কাপোৰ দেখাওঁ, পিয়ৰ পাটৰ একদম ৰাণী পিংকত এযোৰ কাপোৰ দেখাইছো। আৰু আপোনাক প্ৰথমতে কাপোৰযোৰ মেলি দিয়াৰ আগতে এটা বস্তু দেখাই লওঁ, এইটো চাওক, হোলমাৰ্ক চিল্ক মাৰ্ক আছে যে কাপোৰযোৰ যে পিয়ৰ, এই ইয়াতে আপোনালোকে প্ৰমাণ পাব। কাপোৰযোৰ বহুত বেছি এলিগেণ্ট হয়, চাওক, একদম ৰাণী পিংক হয়। আৰু ইয়াতে 4-5টা ডিজাইন মৰা হৈছে, দেখিছেনে, বহুত বেছি ধুনীয়া। প্ৰায় 4টা ডিজাইনত ৱৰ্ক কৰা হৈছে, বহুতেই গৰ্জিয়াছ কাপোৰযোৰ, বহুত গৰ্জিয়াছ। আৰু এইবিলাক কাপোৰ যেতিয়া কইনাই ৰিচেপশ্যনত পিন্ধে নহয়, বহুত বেছি এটা মানে কি ক'ম, এটা ক্লাছিক লুক দিয়ে, যিটো লুক আপোনাৰ সেই দিনটো আপোনাৰ স্পেচিয়েল কৰি তুলিব। সেই দিনটোৰ আপুনি কাপোৰযোৰ যেতিয়া পৰিধান কৰিব, স্পেচিয়েল কৰি তুলিব। আৰু সদায় ব্ৰাইট কালাৰ পিন্ধিব লাগে, যাতে আপুনি সদায় যিসকল গেষ্ট আহে তেওঁলোকতকৈ উজ্জ্বল হৈ থাকে, বা ৱৰ্কখিনি ব্ৰাইট হ'ব লাগে। খুব ধুনীয়া এইযোৰ, আমাৰ 17000 টকাৰ যোৰা, কিন্তু আজি আপোনালোকে অফাৰ প্ৰাইজত লাভ কৰিব 13500, 13500 টকা আপোনালোকক অফাৰ প্ৰাইজত দিছো। গতিকে ভাল লাগিছে যদি স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব। এইটো হৈছে ব্লাউজ পিচ আৰু এইখন হৈছে মেখেলা। আৰু আমাৰ শ্ব'ৰুমতো আপোনালোকে চব হোলমাৰ্ক চিল্ক মাৰ্ক থকা কাপোৰহে পাব, পিয়ৰ পাটৰ কাপোৰ। তাতে বাৰ্গেনিং কৰাৰ সুবিধা নাই, আমি একেবাৰে পিয়ৰ কাপোৰ ৰাখিছো। আৰু আপোনালোকক পিয়ৰ পিয়ৰ বুলি কৈ বেছি দামো নলওঁ, ফিক্স প্ৰাইচ ৰাখিছো, যাতে আপোনালোকৰ সকলোৰে কাৰণে সুবিধা হয়। গতিকে আপোনালোক আহক, চাওকহি লেটেষ্ট কালেকশ্যন, পচন্দ হ'লে ল'ব, পচন্দ নহ'লে কোনো কথা নাই। কিন্তু সকলো কালাৰ কম্বিনেশ্যন মই এড কৰিবলৈ চেষ্টা কৰিছো। আগতে আমাৰ যেতিয়া সুদৰ্শনা ৱাৰ্ডৰবত আছিলে, তেতিয়া আমাৰ চিল্ক কৰ্ণাৰটো সৰু আছিলে, মানুহ বহুত দূৰ দূৰৰ পৰা আহে, দেখাবলৈ অসুবিধা। এতিয়া মই ডাঙৰ কৰিলো, যাতে এতিয়া 15খন 20খন 25খনো যদি বিয়া বজাৰ আহে, আমাৰ কোনো চাবলৈ অসুবিধা নহয়। এইখন আছে মেখেলা, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰক। তাৰপিছত পিয়নুনি এটা যোৰা দেখাওঁ, স্পেচিয়েল যোৰা এইটো, পিয়নুনি যোৰা, খুব ধুনীয়া। এইটো একদম অফ হোৱাইটৰ, একদম ডাঙৰ ডাঙৰ আপোনাৰ কিং খাপ ডিজাইনত কৰা হৈছে, বহুত বেছি ধুনীয়া। অফ হোৱাইট আৰু ৰেডত কৰা হৈছে পিয়নুনি যোৰা, ভাল লাগিলে এইটোও ল'ব পাৰিব। এইটো আপোনালোকে লাভ কৰিব আজি 4000 টকা লাভ কৰিব। আৰু এইখন হৈছে মেখেলা, যদি ভাল লাগে স্ক্ৰীনশ্বট মাৰি হোৱাটছআপ কৰিব। আমি সুদৰ্শনা ৱাৰ্ডৰবত সকলো প্ৰকাৰ মেখেলা চাদৰ পাব, ধনী দুখীয়া সকলো মানুহে যাতে ল'ব পাৰে, তেনেকুৱা মেখেলা চাদৰে ৰাখোঁ মই। ইয়াতে আপোনালোকে দামতকৈ দামী কাপোৰো পাব আৰু চিম্পল সস্তীয়া কাপোৰো পাব, অৰ্থাৎ ৰিজনেবল প্ৰাইজৰ কাপোৰো আপোনালোকে পাব। এতিয়া মই দেখাবলৈ লৈছো কেইযোৰমান আপোনালোকক ষ্টক ক্লিয়াৰ কৰিম। এইকেইযোৰ হৈছে কাশ্মীৰ নুনি কটনৰ যোৰা, কাশ্মীৰ নুনি কটনৰ যোৰা। আৰু এই কাশ্মীৰ নুনি কটনৰ যোৰা ইয়াতে কিন্তু ঘিচা ৱৰ্ক কৰা হৈছে, বহুত বেছি ধুনীয়া। আৰু এই যোৰাকেইটা আজি আপোনালোকে লাভ কৰিব 2300 ৰুপিজত, 2300 টকাত আমাৰ পৰা লাভ কৰিব। হাতে বোৱা খুব সুন্দৰ কাশ্মীৰ নুনি কটনৰ যোৰা 2300
300 rupees লাভ কৰিব এইটা সাইড পাৰি ব্লাউজ টু সক কিমান হেভি কৰ কৰা আছে ব্লাউজ পিছটো আৰু হেণ্ডৰ ওয়ার্ক থাকিব বহুত বেছি ধুনিয়া এইটো এটা কালৰ আছে সব মুগা কালৰ ইয়াটো ঘিছাৰ ওয়ার্ক কৰা আছে খুব সুন্দৰ পিওৰ ঘিছাৰ কাম কৰা হৈছে গটিকে আপোনালোকে এনেকুৱা কাপোৰ লব পাৰে কাশ্মীৰী নুনি কটনৰ জোৰা প্ৰাইস অনলি 2300 rupees 2300 টকাৰ আপোনালোকে লাভ কৰিব এখন আছে ইয়াৰে মেখেলাখন ভাল লাগিলে স্ক্রিনশট মাৰি WhatsApp কৰক তাৰ পিছত এইটো এটা সক এটো বহুত বেছি এলিগেন্ট এটা জোৰা এটো ব্লেকট আছে ব্লেকট বহুতে বিচাৰে হেকানে ব্লেকট আপোনালোকৰ কাৰণে বনাইছে একচুৱালি ব্লেক কালৰটো আপোনালোকে ৰিয়েলিটিত দেখিলে বেছি ধুনিয়া লাগে এনি আপোনালোকে ভিডিঅট দেখিলে ভিডিঅট অলপ লাইট লাইট লাগে ন কিন্তু ৰিয়েলিটিত একচুৱালি বহুত বেছি ধুনিয়া হয় এখন আছে মেখেলা লগত ব্লাউজ পিছ থাকিব প্ৰাইছ 2300 এটো যে ব্লেক ধুনিয়া প্ৰাইছ আপোনালোকে লাভ কৰি আছে গতিকে আপোনালোকে এই কাপোৰজো নুলুৱাকে নাথাকিব কাৰণ বহুত বেছি ধুনিয়া এলিগেন্ট এজু কাপোৰ এতিয়া মই আপোনালোকক দেখাবলৈ লৈছো একদম হেভি ডিজাইনৰ মিসিং সেট এটা আপোনালোকে বহুতে বিচাৰি আছে এনেকুৱা হেভি ডিজাইনৰ মিসিং সেট 6500 আজি আপোনালোকে লাভ কৰিব 6500 টকা এবিলাক একদম সব আপোনালোকে কইনাকো এবিলাক দিব পাৰে সব সবেটো পাটৰ কাপোৰে পিন্ধিব নিবিচাৰে ন নৰ্মেল লাইফত আপোনাৰ বিয়া হোৱা কিদিনে পাটৰ কাপোৰ পিন্ধিব পিছতটো তেওঁলোকক নৰ্মেল কাপোৰৰ প্ৰয়োজন হয় গতিকে এনেকুৱা কাপোৰ আপোনালোকে বিয়াৰ যিখিনি কাপোৰ দিয়া হয় জুনত যিখিনি কাপোৰ দিয়া হয় তাৰ লগত ইনক্লুড কৰি দিব পাৰে প্ৰাইছ আছে 6500 একদম ইউনিক পিচ হয় এবিলাক একদম হাতেৰে বোৱা মাটি হালত বোৱা এবিলাক কিন্তু কোনো মার্কেটত বিচাৰি নোপোৱা কাপোৰ গতিকে ভাল লাগিছে যদি স্ক্রিনশট মাৰি হোৱাটছআপ কৰক বহুত বেছি ধুনিয়া এলিগেন্ট মিসিংৰ সেট তাৰপিছত যোৱাবাৰ ভিডিঅ'ত মই মিসিং সেট পিন্ধা দেখি বহুতক লাগে মিসিং সেট গতিকে এই কিছু আপোনালোকে অফাৰত পাব আচলটো এনেদৰে আপোনাৰ ঘাই ডিজাইনটো খুব ধুনীয়া বিচনী ডিজাইন আৰু কালাৰটো হৈছে ৰেড কালাৰ বহুত বেছি ধুনীয়া একদম লাষ্টৰ সেল দে দেৰি নকৰক মই পটাপট দেখাই কৈছো আপোনালোকেও পটাপট সেইদৰে মোবাইলটো তুলি লৈ স্ক্রিনশট মাৰি আমাক হোৱাটছআপ কৰক যাতে আপোনালোকৰ কাপোৰযোৰ বেলেগে লৈ যাব নোৱাৰে ঠিক আছে তাৰপিছত ৰেডৰ আন এযোৰ দেখাওঁ কাৰণ এই ডিজাইনটো বিচনী ডিজাইন খুব চিৰভাষা কৰি আছে সকলোৱে তলটো বহুত বেছি ধুনীয়া বিচনী ডিজাইনৰ চকচোন তলটো বহুত বেছি ধুনীয়া এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব 3900 এই কাপোৰযোৰ 3900 টকাতে আপোনালোকে লাভ কৰিব 3900 টকা এখন আছে মেখেলা জাষ্ট ৱাও পিচ আৰু আমাৰ হেণ্ডলুমৰ মই এইযোৰ দেখাই প্ৰাউড ফিল কৰিছো যে এনেকুৱা কাপোৰ একচুৱেলি দেখাবলৈ পোৱাটো মোৰ কাৰণে সৌভাগ্য কাৰণ ইমান হেভি হেভি কাপোৰ আপোনালোকে কোটো নেপায় আৰু মেচিনত হাজাৰ বক এইটো লুক কেতিয়াও দিব নোৱাৰে হেণ্ডলুমৰ কাপোৰে যে যিটো লুক আপোনালোকক দিব এইযোৰ এইযোৰ চব পুৰা হেভি এইযোৰ আপোনালোকে লাভ কৰিব 6000 পুৰা হেভি 6000 টকা লাভ কৰিব ভাল লাগিলে স্ক্রিনশট মাৰি হোৱাটছআপ কৰক কিন্তু একদম ছিংগল ছিংগল পিচ আছে ইউনিক পিচ আছে পটাপট সংগ্ৰহ কৰক এইখন আছে মেখেলা এইটো আহি গল ইয়াৰে ব্লাউজ পিচ ঠিক আছে তাৰপিছত মই এতিয়া মিক্স সেট দেখাব বিচাৰিছো মিক্স সেটৰ খুব সুন্দৰ মুগা কালাৰ মিক্স সেট যিহেতু বহুতে বিচাৰি আছে গতিকে মিক্স সেট আপোনালোকৰ কাৰণে লৈ আহিছো আজি একেবাৰে ধামাকা অফাৰ লৈ আহিছো আজি মাত্ৰ লাভ কৰিব 800 আপোনালোকে এই মিক্স সেটটো আমাৰ পৰা লব পাৰিব 800 টকাত মুগা কালাৰৰ মিক্স সেট 800 টকা অনলি 800 আৰু এই প্ৰাইছত পিছলৈ নেপায় গতিকে মুগা কালাৰৰ মিক্স সেট যদি আপোনালোকে লব বিচাৰিছে লব পাৰে অনলি 800 অনলি এণ্ড অনলি 800 এইযোৰ মিনা কৰা নহয় অকল গুণাৰ হয় প্ৰিমিয়াম কোৱালিটিৰ মিক্স সেট আপোনালোকে এই মিক্স সেটটো লাভ কৰিব 890 লাভ কৰিব 890 টকাত আপোনালোকে লাভ কৰিব মাত্ৰ 25 পিচ এভেলেবল অনলি 25 পিচ এভেলেবল আপোনালোকৰ লাষ্ট ডে হিচাপে নতুন ষ্টকৰ পৰা আপোনালোকক দেখাই দিছো 25 পিচ এভেলেবল কালাৰ হৈছে বেবি পিংক আৰু কালাৰ হৈছে পিংক কালাৰ আৰু আপোনালোকৰ প্ৰাইচ আছে অনলি 890 প্ৰিমিয়াম কোৱালিটি মিক্স সেট 890 এইটো ব্লাউজ পিচ 890 প্ৰিমিয়াম কোৱালিটি মিক্স সেট খুব সুন্দৰ কালাৰ কম্বিনেশ্যনৰ ভাল লাগিছে স্ক্ৰিনশ্বট মাৰি হোৱাটছআপ কৰক আৰু বহুতে শাড়ী বিচাৰি আছিলে গতিকে শাড়ী মই বহুত দিন অনা আৰু বহুত দিনৰ আগতে আনিছিলো শাড়ী আপোনালোকে পচন্দ কৰিছিলে পুনৰ আজি
কেইখনমান বেঙ্গালোর সফটি সিল্কৰ শাড়ী দেখাও কাপোৰটো আপোনালোকক কি বুলি কম বেনাৰসী সিল্কৰ কাপোৰৰ দৰে একদম বহুত বেছি সফট কোৱালিটিটো একদম সফট হয় সক সুকালটো সব আৰু লগতে একদম হেভি গুণা ক্লোজ আপকে মই দেখাই দিছো হেভি গুণা আৰু আসলৰ এনেদৰে দহি বটা আছে আপোনালোকে অফাৰ প্ৰাইজৰ আজি এই শাড়ীখন লাভ কৰিব অনলি 1400 ইয়াৰ কালৰ কম্বিনেশ্বন বেলেগ বেলেগ আছে মই কালৰ বিলাক দেখাই যাওঁ অনলি 1400 একদম আৰু এইটো কালৰ লব পাৰিছো এইটো কালৰ বহুত বেছি ধুনীয়া লাগিব এইটো কালৰ হৈছে সিলভাৰ কালৰ হয় সিলভাৰ কালৰ অনলি 1400 আপোনালোকে এইটো কালৰ লব পাৰে এইটো কিন্তু বহুত গৰ্জিয়াস লাগিছে আপোনালোকক দেখাই থাকোঁতে মোৰ এজোৰ লং লং লাগি গৈছে কাৰণ বহুত বেছি ধুনীয়া 1400 গুণাৰ কামটো যে একদম সাংঘাটিক ধুনীয়া মানে এইটো কেৱল অনলাইনতে পাব দে আৰু এই অফাৰ প্ৰাইজো অনলাইনতে পাব এইটো আহি গ'ল আপোনাৰ খুব ধুনীয়া এটা রেড কালার হয় কিন্তু গুণার যেহেতু কাম করা আছে খুব ধুনিয়া লাগিছে এখন শাড়িও আপনাদের লোব পারে অনলি 1400 1400 টাকা আপনাদের লাভ করব আর এটা সাউতে সাউতে ভিডিওটো একেবারে শেষর পর্যায়ে পালো আর আজি হয়েছে বিগ দেওয়ালি সেলর লাস্টটো সেল ডে গতিকে লাস্টটো সেল ডে আপনাদের লয়ে আইছে এটা ধুনিয়া পুনর মেটেরিয়াল অর্থাৎ মটকা ডিজি কটনের আন এটা ডিজাইন লৈ আইছো যেটো ডিজাইন অলরেডি মই পিন্ধি আছো গতিকে আপনাদের ভাল লাগিলে স্ক্রিনশট মই হোয়াটসঅ্যাপ করব প্রাইস 790 হব আর বলক সাউ একদম বহুত বেছি ধুনীয়া এটা ক্লাসি লুক দিয়া ডিজাইন গতিকে ডিজাইনটো তো পুরা হেভি 790 রুপিজ আপনাদের লাভ করব সো পুরা গুণার কাম আর সূতার কাম করা আছে পুরা হেভিক ওয়ার্ক করা আছে দেখিছেনে লেভেন্ডার কালার এইটা হয়েছে সাইড পারি মটকা ডিজি কটনের জোড়া অনলি 790 মই নিজে পিনি আছো আর ডিজাইনটো কিন্তু আপনাদের মেলি পিনিলে বেশি ধুনিয়াক উজ্জ্বল হব এখন আহি গেল মেখেলা দেখিছে আর লগত থাকিব ব্লাউজ পিস তো যে কি কম এইটো সব ব্লাউজ ব্লাউজ পুরা হেভি একদম ফুল লেন্থ চিলক থিকট চিলক যে চিলক আপনাদের পিনিব পাৰিব অনলি 790 790 টাকা তাৰপিছত এইটো এটা চক এইটো স্কাই ব্লু গতি মই আপনাদের গোটেইকেইটা কালার দেখাইছো মাত্র চারিটা কালার আনিছো আর চারিটা কালার আপনাদের কারণে মেলি দেখাম চারিটা কালারে আপনাদের কারণে মেলি দেখাম এইটো এগেইন 50-50 পিস কো এভেলেবল আছে এটা এটা কালার গতি আপনাদের যদি পছন্দ হয় লোক পাৰিব এইটা আছে সাইড পারি 790 অনলি 790 খুব ধুনিয়া কিন্তু খুব ধুনিয়া আপনাদের পিঁধি একদম পার্টি এটেন্ড করব পড়া এটা জোড়া হয় খুব ধুনিয়া কারণ লুকটুয়ে খুব ধুনিয়া তারপর এটা একটা গ্রে মো গ্রে কালার খুব ভাল লাগে কারণ পার্সোনালিটি তো গহীন করে তোলে গ্রে কালার যেটা পিনা হয় গ্রে কালার আপনাদের লোক পড়ে মো ফটোটো এড করে দিছো যেহেতু মই পিঁধি আছে আপনাদের লুকটো কেনকা লাগবে ধরব পাইছে তারপরে পিঙ্ক কালার আপনাদের দেখাও এটা সব এখন প্রথমে দেখাও মেখেলাখন মেখেলা 42 পান্না বহন মেখেলা হব ব্লাউজ পিসটো মই অলরেডি কলো একদম হেভি লুক এটা দিয়ে আর এখন আছে চাদরখন চাদরখনেও একদম হেভি এটা ওয়ার্ক করা আছে চাদরখনত আর লুকটো হেভি দিছে একদম আনকমন জোড়া এইবিলাক আনকমন জোড়া সুদর্শনা ওয়ার্ডপে আপনাদের কারণে আনিছো আর একদম নতুন জোড়া আর আপনাদের দিছো আমি টপ সেল মানে একেবারে বাম্পার সেল আপনাদের একদম আগতে নোপোৱা বাম্পার সেল নতুন মেটেরিয়াল নতুন কাপড়ত সেল লগাই দিছো গতি আপনাদের লোক 790 যদি পছন্দ হয়েছে 790 লোক মোবাইলটো লোক মোবাইলটো লৈ স্ক্রিনশট মারক হোয়াটসঅ্যাপ নম্বর দিয়া আছে নাম্বারটো আপনাদের ফটোখন পঠাই দিও আর আপনাদের মনের পছন্দ কাপড়জোর বুকিং করে লোক নিজের কারণে হোক বা বেলেগর কারণে হোক গতি খুব সুন্দর জোড়া ভাল লাগিছে যদি স্ক্রিনশট লোক হোয়াটসঅ্যাপ করক আর এইখিনিতে আজি ভিডিওটো শেষ করলো আপনাদের আপনাদের জীবনের বহুমূল্যা আধা ঘন্টা সময় মোক দিয়ার কারণে অশেষ অশেষ ধন্যবাদ থাকিলে অহা দেওবার ভিডিও নিদো আজি আপনাদের সকলকে দীপাবলীর বহুত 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 অলেখ শুভকামনা শুভেচ্ছা জ্ঞাপন করছো আপনাদের জীবনটো সকলোরে যে সুন্দর হয়ে তোলক পোহরাই তোলক ভগবানে সকলকে মঙ্গলে রাখক আর আপনাদের এনেদরে আমাকে আশীর্বাদ দিব যাতে আমি অনাগত দিন আপনাদের ধুনিয়া ধুনিয়া মেখেলা চাদর আর ধুনিয়া ধুনিয়া ডিজাইন আপনাদের কারণে আনিব পাৰো এইখিনিকে কই আজি ভিডিওটো শেষ করছো পুনর অহা বৃহস্পতিবারে লগ পড়ার কারণে আজিলৈ বিদায় দিছো।